হ্যালো বন্ধু বান্ধবী সকল, আজি আমি এই ভিডিওটিত আসাম টেট 2021-ৰ অসমীয়া বিষয়ৰ অতি দৰকাৰী 30টা প্ৰশ্নোত্তৰ ইয়াত আমি আলোচনা কৰিম। ইয়াত গ্ৰামাৰ খণ্ড লোৱা হোৱা নাই, বাকী খণ্ডখিনিৰ পৰা ইয়াত প্ৰশ্নোত্তৰ যুগুত কৰা হৈছে। আপোনালোক ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈ চাব, নিশ্চয়কৈ উপকৃত হ'ব। আৰু যিসকল বন্ধু বান্ধৱ এতিয়াও মোৰ চেনেলটি ছাবস্ক্রাইব কৰা নাই, তেওঁলোকলৈ অনুৰোধ যাতে চেনেলটি ছাবস্ক্রাইব কৰি লয় আৰু আমাক আগলৈ ভিডিঅ' বনাবৰ কাৰণে আমাক অনুপ্ৰাণিত কৰে। আহকচোন বাৰু, আজিৰ এই দৰকাৰী 30টা প্ৰশ্নোত্তৰৰ বিষয়ে আমি জানি লওঁ। প্ৰথম প্ৰশ্ন দি আছে, ৰচনাৰ নীতি অনুসৰি মাধৱদেৱৰ ৰচনাৰাজিক কিমানটা ভাগত ভগাব পাৰি? বিকল্পসমূহ 6টা, 5টা, 4টা, 3টা আৰু শুদ্ধ উত্তৰটি হৈছে 4টা। মাধৱদেৱৰ ৰচনাৰাজিক আমি কিদৰে ভগাওঁ তাৰ আমি ইয়াতে আভাস ইয়াতে লওঁ। আখ্যানমূলক ৰচনা আছে মহাপুৰুষ মাধৱদেৱৰ, ৰাজসূয় কাব্য আদিকাণ্ড ৰামায়ণ। তত্ত্বমূলক ৰচনা আছে জন্ম ৰহস্য, ভক্তি ৰত্নাৱলী, নামমালিকা, নাট অৰ্জুন ভঞ্জন বা দধিমথন আৰু ঝুমুৰা, চুৰ ধৰা, পিম্পৰা গুচোৱা, ভূমিলেটুৱা আৰু ভোজন বিহাৰ। আৰু এইজনা মহাপুৰুষৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ হৈছে নামঘোষা। গতিকে আমাৰ এই প্ৰশ্নটো বহুত সময় দিয়ে, মহাপুৰুষ মাধৱদেৱৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ কি? নামঘোষা। তেখেতৰ কেতিয়াবা ঝুমুৰাবিলাকৰ পৰা দিয়ে, ইয়াত 3টা নাম দিব, এটা নিদিয়াকৈ, যে ইয়াৰ কোনটো ঝুমুৰা, ইয়াৰ নিম্নলিখিত কোনটো ঝুমুৰা নহয়, বা নাট মহাপুৰুষ মাধৱদেৱৰ নাট নাটৰ নাম কি, আখ্যানমূলক ৰচনাৰ নাম কি, যিকোনো এটা দিব পাৰে। গতিকে আমি ইয়াত কিছু কথা জানিলোঁ। আহকচোন বাৰু পৰৱৰ্তী খণ্ডত আমি জানিলোঁ নতুন কথা। নিম্নলিখিত কোনজন সাহিত্যিকে ৰায় বাহাদুৰ উপাধি লাভ কৰিছিল? বিকল্পসমূহ চন্দ্ৰ কুমাৰ আগৰৱালা, লক্ষ্মীনাথ বেজবৰুৱা, হেম বৰুৱা আৰু পদ্মনাথ গোহাঁই বৰুৱা। ইয়াৰ শুদ্ধ বিকল্পটি হৈছে পদ্মনাথ গোহাঁই বৰুৱা। ডক্টৰ নিৰ্মল প্ৰভ বৰদলৈ একমাত্ৰ উপন্যাসখনৰ নাম কি? বিকল্পসমূহ সূৰ্য, দেৱী, জলপদ্ম, স্থলপদ্ম আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে জলপদ্ম। প্ৰান্তিক আলোচনীৰ প্ৰতিষ্ঠাপক মুখ্য সম্পাদক কোন আছিল? বিকল্পসমূহ হীৰেণ ভট্টাচাৰ্য, ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া, হেম বৰুৱা আৰু লক্ষ্মীনন্দন বৰা। ইয়াৰ শুদ্ধ উত্তৰটি হৈছে ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া। নিম্নলিখিত কোনখন পদ্মনাথ গোহাঁই বৰুৱাৰ প্ৰশাসন নহয়? লভিতা, গাঁওবুঢ়া, ভূত নে প্ৰেম, টেটুল থামৰি আৰু ইয়াৰে খ গ আৰু ঘ, এই তিনিখন পদ্মনাথ গোহাঁই বৰুৱাৰ প্ৰশাসন হয়। কেৱলমাত্ৰ ক যিটো আছে বিকল্প লভিতা, এইটো শুদ্ধ উত্তৰ নহয়। গতিকে ইয়াতে শুদ্ধ উত্তৰটি হ'ব ক, লভিতা। কোনখন পুথিক হেজাৰী ঘোষা বুলি জনা যায়? 1000 ঘোষা আছে বুলিয়ে। গতিকে ইয়াৰ বিকল্পসমূহ দি আছে গুণমালা, কীৰ্তন, নামঘোষা আৰু ওপৰ এটাও নহয়। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে নামঘোষা। ইতিমধ্যে আমি আলোচনা কৰি আছো মহাপুৰুষ মাধৱদেৱৰ যি সাহিত্যিক কীৰ্তিস্তম্ভ সেয়া হৈছে নামঘোষা। পৰৱৰ্তী প্ৰশ্ন, কোনখন গ্ৰন্থৰ বাবে ডক্টৰ নিৰ্মল প্ৰভ বৰদলৈয়ে 1983 চনত সাহিত্য একাডেমি বঁটা লাভ কৰিছে? শুদ্ধ উত্তৰটি হৈছে সুদীৰ্ঘ দিন আৰু ঋতু, খ নম্বৰ যিটো আছে এইটো শুদ্ধ উত্তৰ। প্ৰশ্ন নম্বৰ 8, অসম সাহিত্য সভাৰ প্ৰথম অসম সাহিত্যৰ অধিৱেশন ক'ত অনুষ্ঠিত, য'ত পদ্মনাথ গোহাঁই বৰুৱাই সভাপতি আসন শুৱনি কৰিছে? প্ৰশ্নটো অলপ ট্ৰিকি হয়, যে অসম সাহিত্য সভাৰ সেই অধিৱেশন ক'ত হৈছিল যি অধিৱেশনত পদ্মনাথ গোহাঁই বৰুৱাই সভাপতি আসন শুৱনি কৰিছিল। ইয়াতে বিকল্পসমূহ আছে ডিব্ৰুগড়, শিৱসাগৰ, গোলাঘাট আৰু যোৰহাট। ইয়াৰ শুদ্ধ বিকল্পটি হৈছে শিৱসাগৰ। ইয়াৰ লগত আমি যদি আৰু বেলেগ এটা প্ৰশ্ন আমি সংযোগ কৰি লওঁ, যে পদ্মনাথ গোহাঁই বৰুৱা আমি সকলোৱে জানো যে অসম সাহিত্য সভাৰ প্ৰথম সভাপতি আছিল আৰু সেই অধিৱেশন হৈছিল 1917 চনত শিৱসাগৰৰ ডিচেম্বৰ মাহত হৈছিল। গতিকে আমি যিকোনো প্ৰকাৰে আমি প্ৰশ্নটো মনত ৰাখিব লাগিব যে অসম সাহিত্যৰ প্ৰথম অধিৱেশন হৈছিল 1917 চনত, সভাপতি আছিল পদ্মনাথ গোহাঁই বৰুৱা আৰু সেই অধিৱেশন হৈছিল শিৱসাগৰত আৰু ডিচেম্বৰ মাহত অনুষ্ঠিত হৈছিল। গতিকে ইয়াৰ শুদ্ধ বিকল্প হৈছে শিৱসাগৰ। প্ৰশ্ন নম্বৰ 9, তলৰ কোনখন নাট শ্ৰীমন্ত শংকৰদেৱ ৰচিত নহয়? বিকল্পসমূহ পাৰিজাত হৰণ, কেলি গোপাল, কালীয় দমন আৰু অৰ্জুন ভঞ্জন। ইয়াৰে শুদ্ধ উত্তৰটি হৈছে ঘ, অৰ্জুন ভঞ্জন। এইখন নাট শ্ৰীমন্ত শংকৰদেৱৰ ৰচিত নহয়, এয়া মহাপুৰুষ মাধৱদেৱৰ ৰচনা হয়। প্ৰশ্ন নম্বৰ 10,
শঙ্করদেৱে ৰচনা কৰা গ্ৰন্থসমূহৰ ভিতৰত সম্পূৰ্ণ সংস্কৃত ভাষাত ৰচিত গ্ৰন্থখনৰ নাম কি? ইয়াৰে শুদ্ধ উত্তৰটো হৈছে ভক্তি ৰত্নাকৰ। প্ৰশ্ন নম্বৰ 11, বীণ বৰাগী আৰু প্ৰতিমাৰ ৰচক কোন? বিকল্পসমূহ লক্ষ্মীনাথ বেজবৰুৱা, চন্দ্ৰকুমাৰ আগৰৱালা, ডক্টৰ নিৰ্মল কুমাৰ বৰদলৈ আৰু হেম বৰুৱা। ইয়াৰ শুদ্ধ উত্তৰটি হৈছে খ, চন্দ্ৰকুমাৰ আগৰৱালা। প্ৰশ্ন নম্বৰ 12, শ্ৰীমন্ত শংকৰদেৱে ৰচনা কৰা অংকীয়া নাটৰ সংখ্যা কিমান বা মুঠ কিমানখন অংকীয়া নাট ৰচনা কৰিছে শ্ৰীমন্ত শংকৰদেৱে? আৰু ইয়াৰ শুদ্ধ বিকল্পটি হৈছে খ, ছটা। শ্ৰীমন্ত শংকৰদেৱে ৰচনা কৰা অংকীয়া নাটৰ সংখ্যা 6। প্ৰশ্ন নম্বৰ 13, নিম্নলিখিত কোনখন মহাপুৰুষ মাধৱদেৱে ৰচনা কৰা ঝুমুৰাৰ অন্তৰ্গত নহয়? ইয়াৰে বিকল্পসমূহ দি আছে পিম্পৰা গুচোৱা, অৰ্জুন ভঞ্জন, ভোজন বিহাৰ আৰু ভূমি লেটুৱা। ইয়াৰে ভিতৰত শুদ্ধ উত্তৰটি হৈছে অৰ্জুন ভঞ্জন। আমি যদি মহাপুৰুষ মাধৱদেৱে ৰচনা কৰা ঝুমুৰাৰ নামবিলাক আমি চাওঁ, তেতিয়া পাওঁ আমি চুৰ ধৰা, পিম্পৰা গজোৱা, ভূমি লেটুৱা, ভোজন বিহাৰ, এইকেইটা মহাপুৰুষ মাধৱদেৱৰ বিৰচিত ঝুমুৰাৰ অন্তৰ্গত। পৰৱৰ্তী প্ৰশ্ন, বৰগীত কোনজন পণ্ডিতে নবুল নাম্বাৰ্ছ বুলি অভিহিত কৰিছে? বিকল্পসমূহ মহেশ্বৰ নেওগ, উপেন্দ্ৰনাথ গোস্বামী, ডক্টৰ বাণীকান্ত কাকতি আৰু কালীৰাম মেধি। ইয়াৰ শুদ্ধ বিকল্পটি হৈছে গ, ডক্টৰ বাণীকান্ত কাকতি। প্ৰশ্ন নম্বৰ 15, গাঁওৰা নাটকৰ ৰচক কোন? চন্দ্ৰকুমাৰ আগৰৱালা, হেমচন্দ্ৰ গোস্বামী, লক্ষ্মীনাথ বেজবৰুৱা আৰু পদ্মনাথ গোহাঁই বৰুৱা। এই বিকল্পসমূহৰ ভিতৰত শুদ্ধ উত্তৰটি হৈছে পদ্মনাথ গোহাঁই বৰুৱা। 16 নম্বৰ প্ৰশ্ন, দুবৰি বনৰ পাতৰ আঁৰত নিয়ৰে মুকুতা আহে, এই জনপ্ৰিয় গীতটিৰ ৰচক কোন? ডক্টৰ নিৰ্মল প্ৰভা বৰদলৈ, লক্ষ্মীনন্দন বৰুৱা, হেম বৰুৱা আৰু জ্যোতিপ্ৰসাদ আগৰৱালা। ইয়াৰ শুদ্ধ উত্তৰটি হৈছে খ, লক্ষ্মীনাথ বেজবৰুৱা। প্ৰশ্ন নম্বৰ 17, ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াই ৰচনা কৰা শিশু উপন্যাসখনৰ নাম কি? চাইল্ড নভেল, ভানুমতী, প্ৰান্তিক, অন্তৰীপ আৰু মৰমৰ দেউতা। ইয়াৰ শুদ্ধ উত্তৰটি হৈছে ঘ, মৰমৰ দেউতা। 18 নম্বৰ প্ৰশ্ন, মেকং নৈ দেখিলো গ্ৰন্থকৰ ৰচক কোন? ইয়াতে বিকল্পসমূহ চন্দ্ৰকুমাৰ আগৰৱালা, হেমচন্দ্ৰ গোস্বামী, হেম বৰুৱা আৰু পদ্মনাথ গোহাঁই বৰুৱা। শুদ্ধ উত্তৰটি হৈছে পদ্মনাথ গোহাঁই বৰুৱা, চৰি, ইয়াৰ শুদ্ধ উত্তৰটি হৈছে হেম বৰুৱা। হেম বৰুৱাৰ ৰচনাৰাজিৰ বিষয়ে আমি অলপ কথা জানি লওঁ। তেখেতে যিবিলাক অসমীয়া ভাষাত যিবিলাক তেওঁ লেখনি আছে, সেইবিলাকৰ ভিতৰত সাগৰ দেখিছা, সানমিহলি, ৰঙা কৰবীৰ ফুল, বালিচন্দা, কিউপিড আৰু চাইকি, মনময়ূৰী, মেকং নৈ দেখিলোঁ, ডাক পখিলি, বহাগতে পাতি যাওঁ বিয়া, তলহৰা, চিহ্নমূল। এইখিনি হৈছে হেমচন্দ্ৰ বৰুৱাৰ প্ৰখ্যাত ৰচনাৱলী অসমীয়া ভাষাত। তেখেতে ইংৰাজী ভাষাত যিবিলাক ৰচনা কৰিছে, সেইবিলাকৰ মূলতঃ আছে যিখিনি দ্য আগষ্ট ৰিভলিউচন ইন 1942, এইটো ভাৰত ত্যাগ আন্দোলনৰ ওপৰত ভিত্তি কৰি লিখা আছে। দ্বিতীয়টো হৈছে দ্য ৰেড ৰিভাৰ এণ্ড দ্য ব্লু হিল। এই নামটোৰ লগত বহুত প্ৰশ্ন হয় যে দ্য ৰেড ৰিভাৰ এণ্ড দ্য ব্লু হিল নামৰ গ্ৰন্থখনৰ ৰচক কোন? উত্তৰটি হ'ব, শুদ্ধ উত্তৰটি হ'ব হেম বৰুৱা। পৰৱৰ্তী, ফেয়াৰ্ছ এণ্ড ফেষ্টিভেলছ অফ আছাম, মডাৰ্ণ আছামিজ পয়েট্ৰি এণ্ড লক্ষ্মীনাথ বেজবৰুৱা, এইবিলাক হৈছে হেম বৰুৱাৰ ৰচিত ইংৰাজী ভাষাত যিবিলাক গ্ৰন্থ ৰচনা কৰিছে তাৰ ভিতৰত একেখন। পৰৱৰ্তী প্ৰশ্ন, শ্ৰীমন্ত শংকৰদেৱে ৰচনা কৰা অন্তিমখন নাট কি? বিকল্পসমূহ কালীয় দমন, ৰাম বিজয়, ৰুক্মিণী হৰণ, কেলি গোপাল আৰু শুদ্ধ উত্তৰটি হৈছে ৰাম বিজয়। প্ৰশ্ন নম্বৰ 20, নিম্নলিখিত কোনজন ব্যক্তি জোনাকী যুগৰ ত্ৰিমূৰ্তিৰ অন্তৰ্গত নহয়? জোনাকী যুগৰ ত্ৰিমূৰ্তি বুলি এটা তিনিজন ব্যক্তি বুজায়, তাৰ ভিতৰত এই চাৰিটা নাম দি আছে যে এটা নাম ইয়াৰ অন্তৰ্গত নহয়। বিকল্পসমূহ দি আছে হেম বৰুৱা, লক্ষ্মীনাথ বেজবৰুৱা, হেমচন্দ্ৰ গোস্বামী আৰু চন্দ্ৰকুমাৰ আগৰৱালা। আৰু ইয়াৰ শুদ্ধ উত্তৰ আমি নিশ্চয় সকলোৱে জানো যে হেম বৰুৱা জোনাকী যুগৰ ত্ৰিমূৰ্তিৰ অন্তৰ্গত নহয়। আমি ইয়াতে অলপ জোনাকী যুগৰ জোনাকী আলোচনীৰ প্ৰথম প্ৰকাশ পাইছিল 1889 চনত, আপোনালোকে কথাখিনি মনত ৰাখিব, কাৰণ এইটো প্ৰশ্ন হিচাপে দিয়া নাই, মই ডিচক্ৰিপটিভ ইনফৰমেশ্যন দিছো। দ্বিতীয়তে, জোনাকী আলোচনীৰ প্ৰথম সম্পাদক আছিল চন্দ্ৰকুমাৰ আগৰৱালা, প্ৰকাশ পাইছিল 1889 চনত, আৰু জোনাকী যুগৰ ত্ৰিমূৰ্তিৰ অন্তৰ্গত ব্যক্তিসকল হ'ল লক্ষ্মীনাথ বেজবৰুৱা, হেমচন্দ্ৰ গোস্বামী আৰু চন্দ্ৰকুমাৰ আগৰৱালা। প্ৰশ্ন নম্বৰ 21, ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াই সম্পাদনা কৰা শিশু আলোচনীখন হ'ল ৰংমন, প্ৰান্তিক, মৌচা আৰু সফুৰা। ইয়াৰ শুদ্ধ উত্তৰটো হৈছে সফুৰা।
22 নম্বর প্রশ্নটি, শঙ্করদেব আর মাধবদেবের মিলনক কোনে মণিকাঞ্চন সংযোগ আখ্যা দিছে? ইয়ারে বিকল্প সমূহ লক্ষ্মীনাথ বেজবৰুৱা, ডক্টর বিৰিঞ্চি কুমার বৰুৱা, ডক্টর বাণীকান্ত কাকতি আর সূর্য কুমার ভূঞা। গতিকে ইয়ার শুদ্ধ বিকল্পটি হচ্ছে লক্ষ্মীনাথ বেজবৰুৱা। অসমীয়া ভাষাত ছপা হওয়া প্রথম গ্রন্থখনের নাম কি? মহাভারত, কীর্তন, রামায়ণ আর বাইবেল। শুদ্ধ উত্তরটি হয়েছে বাইবেল। 24 নম্বর প্রশ্ন দিয়ে আছে, অসমীয়া ভাষা সাহিত্য উন্নতি সাধিনী অসমীয়া ভাষা সাহিত্য উন্নতি সাধিনী হবা আসলে হব লাগিছিল সরি অসমীয়া ভাষা সাহিত্য উন্নতি সাধিনী হবার মুখপত্রের নাম কি আছে? ইয়ার বিকল্পসমূহ দিয়ে আছে, জোনাকী, বাহী, রামধেনু অরুণোদয়। ইয়ার শুদ্ধ উত্তরটি হয়েছে জোনাকী। 25 নম্বর প্রশ্ন, অসমীয়া সাহিত্যত গীতি কবিতার প্রবর্তক বলিলে কোনজন ব্যক্তি বুঝায়? বিকল্প সমূহ লক্ষ্মীনাথ বেজবৰুৱা, জ্যোতিপ্রসাদ আগরওয়ালা, চন্দ্রকুমার আগরওয়ালা আর পার্বতী প্রসাদ বৰুৱা। শুদ্ধ উত্তরটি হয়েছে চন্দ্রকুমার আগরওয়ালা, গ শুদ্ধ উত্তর। 26 নম্বর প্রশ্ন দিয়েছে, মহাপুরুষ মাধবদেবের জন্মস্থান কি? তেজপুর, বরদুয়ার ওচর আলিপুখুরী, লখিমপুর জেলার নারায়ণপুর আর শিবসাগর জেলার নাজিরা। শুদ্ধ বিকল্প হয়েছে গ লক্ষিমপুর জেলার নারায়ণপুরের। আর যদি একেবারে একদম মানে প্রপার ঠাই খুঁজে তেনে হয়েছে লেটেকু পুখুরী, লক্ষিমপুর জেলার নারায়ণপুর ঠাইয়ের, নারায়ণপুর এক বিশাল অঞ্চল, তার লেটেকু পুখুরী গাঁত মহাপুরুষ মাধবদেবের জন্ম হয়েছিল। এতিয়া কিছু জানি লও যে মহাপুরুষ মাধবের জন্ম হয়েছিল 1489 সনত আর জন্মস্থান আছে লক্ষিমপুর জেলার নারায়ণপুরের লেটেকু পুখুরী। পিতৃ নাম আছে গোবিন্দগিরি ভূঞা আর মাতৃ নাম আছে মনোরমা। গতি আপনার এই ইনফরমেশন আপনার নোট ডাউন করে লোক, কারণ যে কোনো প্রশ্ন আমাকে দিব পারে মাধবদেব সম্পর্কিত। 27 নম্বর প্রশ্ন, ডক্টর ভবেন্দ্র শইকীয়ায় কোনখন অল্প সংকলনের 1976 সনত 1976 1976 সনত সাহিত্য অকাডেমি বটে লাভ করে? সেন্দুর, শৃঙ্খল, অন্তরীপ আর বৃন্দাবন। এর শুদ্ধ বিকল্প হয়েছে শৃঙ্খল। আর একটা কথা আমি জানি, ডক্টর ভবেন্দ্রনাথ শইকীয়ায় সেন্দুর গল্প সংকলনের 1973 সন 1973 সনত প্রকাশন পরিষদর বটা লাভ করেছিল। 28 নম্বর প্রশ্ন, মাধবদেব রচনা করা বরগীতের সংখ্যা কিমান? 171, 191, 201 এন্ড 103। এর শুদ্ধ উত্তরটি হয়েছে খ 191। পরবর্তী প্রশ্ন, হেম্বুরা কিছুদিনের বাবে নিম্নলিখিত কোনখন আলোচনী সম্পাদনা করেছিল? গরীয়সী, প্রান্তিক, পশুয়া আর জোনাকী। ইয়ার শুদ্ধ উত্তরটি হয়েছে পশুয়া। আজির ভিডিওর অন্তিমটি প্রশ্ন, পদ্মনাথ গোহাই বৰুৱাৰ অসমাপ্ত আত্মজীবনীখনের নাম কি? মোর সুবরণী, জীবন, জীবন বর অনুপম, মোর জীবন সুবরণ, মোর সত্য অন্বেষণের কাহিনী। আমি জানো যে জীবন, জীবন বর অনুপম ডক্টর নির্মল বাবু বরদলৈর তেখেতের জীবনী, মোর জীবন সুবরণ লক্ষ্মীনাথ বেজবৰুৱাৰ আত্মজীবনী, মোর সত্য অন্বেষণের কাহিনী, মহাত্মা গান্ধীর যে অটোবায়োগ্রাফি আছিল মাই এক্সপেরিমেন্ট উইথ ট্রুথ, সেই ইংরাজি কিতাবর অসমীয় অনুবাদ হয়েছে মোর সত্য অন্বেষণের কাহিনী। গতিকে আমার ইয়াতে শুদ্ধ উত্তরটি হব মোর সুবরণী। বন্ধু বান্ধবী সকল, এই ভিডিওর পূর্বেও টেট সম্পর্কে বহুকেটা ভিডিও মোর ইউটিউব চ্যানেল আপলোড করা হয়েছে, তার কেটামান মই আপনার ফটো দেখাব খুঁজছ। এটি হয়েছে সিডিপি 1 আছিল, সিডিপি 2 পার্ট 2, চাইল্ড ডেভেলপমেন্ট পেডাগজি পার্ট 2, এটা চাই পার্ট 4 লৈকে আছে, ইতিমধ্যে আপলোড করা হয়েছে। এনভায়রনমেন্টাল স্টাডিজ পরিবেশ অধ্যয়ন, ইংলিশ গ্রামার দিয়ে আছে 30টা অতি দরকারি প্রশ্ন উত্তর ভিডিও দিয়ে আছে গ্রামার খণ্ডের বাবে, রাজনীতি সমাজ বিজ্ঞানের একটা অংশ রাজনীতি বিজ্ঞানের 30টা দরকারি প্রশ্ন দিয়ে আছে। আর বন্ধু বান্ধবী সকল, আজির ভিডিওটি সম্পূর্ণ চাওয়ার বাবে আপনাদের অশেষ ধন্যবাদ।